নমস্কাৰ আজি আপোনালোকক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে চিংৰা মই কি কি সামগ্ৰী দি বনাম আপোনালোকক মই সকলোখিনি দেখুৱাম। এতিয়া মই কি কি লৈছোঁ এইখিনি মই দেখুৱাই আছোঁ। এইফালে মই ময়দা লৈছোঁ, আলু লৈছোঁ, গাজৰ লৈছোঁ, মটৰ লৈছোঁ, এইফালে মই ফুলকবি লৈছোঁ আৰু এইফালে মছলা চব লৈছোঁ। আদা, নহৰু, শুকান জলকীয়া, কেঁচা পকা জলকীয়া কাটি লৈছোঁ আৰু ইফালে মই পিঁয়াজ এটা কাটি লৈছোঁ আৰু এইফালে এটা তেজপাত লৈছোঁ। ইফালে মই মেথি পাত লৈছোঁ আৰু ইফালে মই মিট মছলা লৈছোঁ। এতিয়া আহক মই কেনেকৈ বনাওঁ দেখুৱাওঁ। ইফালে মই গেছত পেন বহাই দিছোঁ। পেন মোৰ গৰম হৈ গৈছে। এতিয়া মই তেল দিছোঁ, মিঠাতেল। মই মিঠাতেল ব্যৱহাৰ কৰিম। মিঠাতেল মোৰ গৰম হৈ গৈছে। এতিয়া মই ইয়াত শুকান জলকীয়া দিছোঁ এটা। গোটা জিৰা দিছোঁ অকণমান আৰু মই কেঁচা জলকীয়াখিনি দিছোঁ আৰু অকণমান সময় লৰাই মই তেজপাত দি দিছোঁ অকণমান। এতিয়া মই পিঁয়াজখিনি দিম আৰু ভালদৰে লৰাম। এতিয়া মই এইখিনি লৰাই লৈছোঁ। গোটেই মছলাখিনি মই ইয়াত এতিয়া দি ভালকৈ মছলাখিনি মই মিলাই লৈছোঁ। এয়া মোৰ মছলা হৈ গৈছে। এতিয়া মই ইয়াত চব্জি দিম। চব্জি আলু মই দিছোঁ। আলুখিনি অকণমান লৰাই দি ইয়াতে মই এতিয়া ফুলকবিখিনি দি দিছোঁ। গাজৰখিনিও দি দিম আৰু মটৰখিনিও মই ইয়াত গোটেইখিনি দি ভালদৰে এতিয়া চব্জিখিনি মই লৰাই ল'ম। এতিয়া মই ইয়াত সোৱাদ অনুযায়ী নিমখ দিছোঁ। আৰু মই হালধি গুড়া দিছোঁ 1 চামুচ। জিৰা গুড়ি দিছোঁ অকণমান আৰু শুকান জলকীয়া গুড়ি দিছোঁ অকণমান। এতিয়া মই গোটেই মছলাখিনি দি চব্জিখিনি ভালদৰে লৰাই দিম। চব্জিখিনি লৰাই মই অকণমান সময় ঢাকি দিম যাতে চব্জিখিনি সোনকালে হয়। এইফালে মোৰ চব্জি হৈ আছে আৰু এইফালে মই ময়দাখিনি লৈ লৈছোঁ। ময়দা মই 1 বাতি লৈছোঁ। ইয়াতে মই কালি জিৰা দিছোঁ, অকণমান সোৱাদ অনুযায়ী নিমখ দিছোঁ। এতিয়া ভালকৈ এইখিনি সানি ল'ম। এইখিনি সানি মই ইয়াত 100 গ্ৰাম তেল লৈছোঁ। তেল দি ময়দাখিনি মই ভালকৈ মিলাই ল'ম। মিলোৱা মোৰ হৈ গ'ল। এইফালে মই আকৌ চব্জিখিনি সিজিছে কি নাই চাম অকণমান। চব্জিখিনি মই ঢাকনা গুচাই অকণমান লৰাই ল'ম। চব্জি যিহেতু সিজা নাই মই আকৌ অকণমান সময় ঢাকি থ'ম। আকৌ এইফালে মই এতিয়া ময়দাখিনি অকণকৈ পানী দি গোটেই ময়দাখিনি মাৰি ল'ম, সানি ল'ম।
ময়দা মৰা এতিয়া হৈ গ'ল। এইখিনি মই অকণমান সময় ঢাকি ৰাখি দিম। এফালে মই চব্জিখিনি লৰাই দিওঁ অকণমান। চব্জি মোৰ হৈয়ে গৈছে। এতিয়া মই ইয়াত মেথি পাত দিছোঁ অকণমান। মেথি পাত দিলে মানে চব্জিৰ চেণ্টটো ভাল হয়, চিংৰাও সোৱাদ হয়। আৰু অকণমান মিট মছলা দিছোঁ। মিট মছলা আৰু মেথি পাত দি মই চব্জিখিনি ভালদৰে লৰাই দিম। চব্জি মোৰ হৈ গ'ল। এতিয়া মই ইয়াত অকণমান ধনিয়া পাত দি চব্জিখিনি ভালদৰে লৰাই নমাই দিম। এফালে মোৰ ময়দা মাৰি থৈ দিছিলে, সেইখিনি ঢিলা হৈ গৈছে কি ধুনীয়াকৈ। এইখিনি মই এতিয়া সৰু সৰুকৈ কাটি গুচি বনাই ল'ম। এনেকৈ কৰি মই সৰু সৰুকৈ গুচি বনাই ল'ম। মোৰ এয়া গুচি বনোৱা হৈ গ'ল। এতিয়া মই এটা এটাকৈ চিংৰাৰ পাতিটো বেলি ল'ম। এনেকৈ লম্বা লম্বাকৈ কাটি ল'ম চিংৰাৰ পাতি। এতিয়া মোৰ বেলা হৈ গ'ল। এতিয়া মই কাটি ল'ম। এতিয়া মই আপোনালোকক আৰু এটা বেলি মই দেখুৱাই আছোঁ। এনেকৈ লম্বা লম্বাকৈ মই এইটো বেলি লৈছোঁ। এতিয়া মই আপোনালোকক কেনেকৈ চিংৰা বনাওঁ সেইখিনি মই দেখুৱাম। এনেকৈ চিংৰাৰ পাতিটো মই লৈ লৈছোঁ। এতিয়া মই ইয়াত চব্জি ভৰাই দিম। চব্জিখিনি দি মই এতিয়া চিংৰাৰ মুখখন ধুনীয়াকৈ হেঁচি হেঁচি বনাই ল'ম। এয়া মোৰ চিংৰা হৈ গৈছে বনোৱা। এয়া মই এনেকৈ চিংৰাটো বনাই ল'লোঁ। আপোনালোকেও এনেকৈ মোৰ যেনেকৈ বনাই আছোঁ আপোনালোকেও এনেকৈ ঘৰত বনাব। এতিয়া মোৰ সম্পূৰ্ণ চিংৰাখিনি বনোৱা হৈ গ'ল। এতিয়া মই এইফালে তেল লৈছোঁ কেৰাহীত, ৰিফাইন তেল। গেছ মই জ্বলাই দিছোঁ। অকণমান তেল গৰম হ'লে চিংৰাখিনি মই এতিয়া দি দিছোঁ। গোটেই চিংৰাখিনি মই তেলত দি দিছোঁ। এতিয়া চিংৰাখিনি হওঁতে 10-15 মিনিটমান টাইম লাগিব। আপোনালোকেও এনেকৈ ভাজি ল'ব মোৰ নিচিনা। এতিয়া মোৰ চিংৰা কালাৰ হৈ গৈছে। মই এতিয়া চিংৰাখিনি নমাই দিম। এতিয়া মই চিংৰাকেইটা নমাই এনেকৈ মই সজাই লৈছোঁ। এইফালে টমেটো চচ আৰু মেয়নিজ দিছোঁ। আৰু চিংৰা আপোনালোকে টমেটো চচ দিও খাব পাৰে আৰু মেয়নিজ দিও খাব পাৰে। আৰু মই যেনেকৈ দেখুৱালোঁ ৰেচিপিটো আপোনালোকে তেনেকৈ বনাব আৰু বনাই ঘৰত খাব। খাই ভাল লাগিব। আৰু খাই যদি ভাল পায় মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।